DIG Bibek Rasingor, mobile topia in Yasuro, encounter. Gulikayu Bibek Razor mobile or Hondan Dianai, O visit Rabhai. Mahanagori, Suri mobile Tina, Kolonayoko Gulibito. Ekenikai Duta mobile Churok, Gulibitokori, Operati Kotur Hokioni, Mahanagor Arukir. DIG Bibek Rasingor mobile Lutinier. দুহাহক করা অভিজিৎ রাভাৰ লগতে আৰক্ষীৰ গুলীয়ে বিদ্ধ কৰিলে চুৰি মোবাইল কিনা মহিবুল হক আনকি ডিআইজি বিবেক ৰাজ সিংৰ মোবাইল লুটি নিউতে গুলীবিদ্ধ চুৰ অভিজিৎ ৰাভাই পিন্ধা চুলা পেণ্ট আৰু সেন্ডেল জব্দ কৰিছে আৰক্ষীয়ে যিটো স্নেচাৰে সেইটো ঘটনা সংঘটিত কৰিছিলে সেই স্নেচাৰ আমি পাইছো আৰু জুৱাকালি জি গুলী খাইছে অভিজিৎ সেই ল'ৰাজনে এই গোটেই ঘটনাটো সংঘটিত কৰিছিলে আৰু যিযোৰ কাপোৰ আৰু যিযোৰ চেণ্ডেল পিন্ধি এই গোটেই ঘটনাটো সংঘটিত কৰিছিলে সেইখিনিও পাইছো শেহতীয়াকৈ গুৱাহাটীত বৃদ্ধি পাইছে মোবাইল আৰু চেইন চুৰিৰ ঘটনা চিচিটিভিত বন্দী হোৱা তেনে কেইবাটাও ঘটনাৰ দৃশ্য পৰীক্ষা কৰি গীতানগৰ আৰক্ষীয়ে জালত পেলালে ধনজিৎ বড়ো উৰফে নাগা সঞ্জিৎ বৈশ্য বিশ্বজিৎ ৰাভা বিশ্বজিতৰ ভায়েক অভিজিৎ ৰাভা আৰু অজয় উৰফে উজ্জ্বল ৰাভা বিপৰীতে পানবজাৰ থানাৰ গোচৰত চুৰি মোবাইল কিনা মহিবুল হকক দক্ষিণ শালমৰাৰ পৰা গ্ৰেপ্তাৰ কৰিলে মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰৰ পাছতেই চুৰি কৰোঁতে ব্যৱহাৰ কৰা স্কুটি দেখুৱাবলৈ অভিজিতে বুন্দালৈ লৈ গৈছিল আৰক্ষীক তেতিয়াই ড্ৰাগছ আসক্ত অভিজিতে পলোৱাৰ চেষ্টা কৰোঁতে গৰজি উঠিল আৰক্ষীৰ বন্দুক পলাবলৈ চেষ্টা কৰোঁতে টনা আজোৰাত আমাৰ পুলিচক সি এটেকো কৰিছে আৰু সি ড্ৰাগ এডিক সি ক'ব নোৱাৰে সেই সময়ত কাৰণ ৰাতিপুৱাই যি ড্ৰাগছ লৈছে ৰাতি তিনিটামান বজাত সি ক'ব নোৱাৰা হৈছে পগলাৰ নিচিনা হৈছে কাৰণ তাক আমি ড্ৰাগছ দিব নোৱাৰোঁ আৰু সি ড্ৰাগছ নাপালে পগলাৰ নিচিনা হয় আৰু সেই সময়ত পুলিচে ছেল্ফ ডিফেন্সত আৰু তাক ৰখাবলৈ তাৰ বিলনি ফায়াৰ কৰিব লগা হৈছে নহলে আমাৰ যিটো কনষ্টেবল ল'ৰা ধৰি আছিলে তাক মাৰে বিপৰীতে একে অৱস্থাত বিৰুবাৰীত আৰক্ষীৰ গুলীয়ে বিদ্ধ কৰিলে চুৰি মোবাইল কিনা মহিবুল হকক এটাৰ সহযোগীখিনিক কালি দেখুৱাবলৈ বিৰুবাৰীত লৈ গৈছে আৰু সেই বিৰুবাৰীত লৈ যাওঁতে টনা আজোৰাত আমাৰ ছেকেণ্ড ঘটনাটো সংঘটিত হৈছে মোবাইল চুৰি কৰি আৰক্ষীৰ জালত পৰা প্ৰতিটো অভিযুক্ত ড্ৰাগছ আসক্ত ড্ৰাগছ কিনিবলৈ প্ৰতিটো অভিযুক্তই মোবাইল আৰু চেইন লুটি নিয়ে বুলি ভাষ্য আৰক্ষীৰ এই যিখিনি স্নেচাৰ তেওঁলোকে ডেইলি ড্ৰাগছৰ কোটাটোৰ কাৰণে পইচা যোগাৰ কৰিবলৈ মোবাইল টানে মোবাইল বিক্ৰী কৰে খুব কম টকাত মোবাইল বিক্ৰী কৰে তেওঁলোকৰ টাৰ্গেটটো হ'ল 1500 বা 2000 পালেই হ'ল কাৰণ ডেইলি কোটাটো ল'ব পাৰি আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে চুৰি মোবাইল কিনা চক্ৰৰ সবিশেষ এই চক্ৰৰ মূল খলনায়ক মহিবুল হক গুৱাহাটীৰ সিজুবাৰী আৰু কটাহবাৰীৰ ভাড়াঘৰত থাকি পানীৰ দামত চুৰি কৰা মোবাইল কিনি আঁতৰি যায় দক্ষিণ শালমৰাৰ মহিবুল হক অকল মহিবুল হকেই নহয় এনেকুৱা কেইবাটাও মহিবুল হক থাকিব গুৱাহাটীত যি এনেকৈ মোবাইল কালেক্ট কৰে তাৰ তথ্য আমি পাইছোঁ তেওঁলোকৰ অৱস্থিতিৰ বিষয়ে আমি খাটাংকে জনাৰ লগে লগে আমি তেওঁলোককো আটক কৰিম আনকি আৰক্ষীৰ জালত পৰা গুলীবিদ্ধ অভিজিৎ ৰাভাৰ ককায়েক বিশ্বজিৎ ৰাভাই ডমিনজৰ ডেলিভাৰী বয় হিচাপে কাম কৰাৰ কথাও পোহৰলৈ আহিছে আৰক্ষীৰ তদন্তত ডেলিভাৰী বয় হিচাপে ইফালে সিফালে যোৱাৰ সময়তেই বিশ্বজিৎ ৰাভাই টাৰ্গেট কৰে সাধাৰণ লোকক ডি আই জি বিবেক ৰাজ সিঙৰ দৰে শীৰ্ষ আৰক্ষী বিষয়াৰ মোবাইল চুৰি কৰি নিয়াৰ দুঃসাহস কৰা ড্ৰাগছ আসক্ত গেংটোৰ গ্ৰেপ্তাৰৰ পাছত মহানগৰীত অপৰাধ কমিব বুলি আশা মহানগৰ আৰক্ষী আয়ুক্তৰ গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া নিউজ 18 অসম নৰ্থ ইষ্ট